শব্দটোৰ লগত মই একমত নহয় যে সার্কাস বুলি কব নাপায় এই কাৰণে কাৰণ কালি মই সার্কাসৰ বুলি এখন নাটক যদি কৰো তেতিয়া সার্কাসৰ চৰিত্ৰ এটাই তাতে ভেলকিবাজি দেখুৱাবলৈ হ'ব পাৰে জুপিয়া জুপি কৰিবলৈ গতিকে সেইটোৰ কাৰণে সার্কাস বুলি নকয় কথা হৈছে যে মৌলিক নাটক বুলি কোৱাৰ লগে লগে নাটকৰ কাক প্ৰয়োজন আছে আজি আমি যেতিয়া গাঁও অঞ্চলত গ্ৰাম্য অঞ্চলত যেতিয়া নাটক কৰোঁ তেতিয়াহ'লে গ্ৰাম্য জীৱনৰ লগত জড়িত ওতঃপ্ৰোতভাৱে জড়িত এটা কাহিনী হ'ব লাগিব য'ত গাঁৱৰ ল'ৰা এজনে নিজকে ৰিলেট কৰিব পাৰিব লাগিব গাঁৱৰ ৰজাই নিজকে ল'ৰা এজনে বুজি পাব লাগিব যে ৰবি শৰ্মাৰ চৰিত্ৰটো মোৰ চৰিত্ৰ তেতিয়াহে তেওঁৰ জীৱনত কামত দিব যদি তেওঁক যদি মই যদি আনমনিতে দেখুৱাওঁ যে মই বন্দুকেইটালৈ ওলালোঁ আৰু এফালৰ পৰা মানুহ মাৰি গৈছোঁ হেলিকপ্টাৰত উৰি গৈছোঁ চৌধুৰী পৰিয়ালৰ আটাইতকৈ ডাঙৰ ল'ৰা মই ধনী মই সোণ খাওঁ সি ৰিলেট কৰিব নোৱাৰিব নিজকে কাৰণ সি বেচাৰা যিটো ঘৰত থাকে তাত কেতিয়াবা কেতিয়াবা কাৰেণ্ট যায় তাৰ মোবাইল চাৰ্জ দিবলৈ বেলেগৰ ঘৰত চাৰ্জ দিবলৈ জনজীৱনৰ লগত জড়িত যেতিয়া আমি কাহিনীবোৰ কৰোঁ সেইকাৰণে আগৰ সময়ৰ নাটকবিলাকত আমি সেই ধৰণৰ অসুবিধা নাপাইছিলোঁ কাৰণ তাত সেইবোৰ নাটক জনজীৱনৰ কথা কৈছিলে তেতিয়া সেইকাৰণে নাটকৰ নাম আছিলে বুঢ়াঠী সেইকাৰণে নাটকৰ নাম আছিলে মা হেৰি গতিকে আজিকালি এতিয়া আমি যিটো ধৰণে কৰি আছোঁ এই ধৰণে যদি আমি কৰি থাকোঁ বেছিদিন নাই য'ত আচলতে দৰ্শকে চৰিত্ৰটোতকৈ বেছি অভিনেতাজনক চায় কাৰণ মই ডাইৰেক্ট ৰেম্প এখন বনাই দিছোঁ মানুহৰ মাজলৈ মানুহৰ মাজলৈ যেতিয়া মই গুচি যাওঁ নহয় মানুহে তেতিয়া চৰিত্ৰটো চাই নাথাকে তেতিয়া মোক চাই থাকে ৰবি শৰ্মাই সেইটো হোৱাটো উচিত নহয় নাটক চোৱা মানুহ আৰু নাটক কৰাৰ মানুহৰ মাজত এটা ব্যৱধান থকাৰ উচিত সেই ব্যৱধান ৰাখিয়েই আজি আমাৰ অগ্ৰজ যিসকলে থিয়েটাৰ নিৰ্মাণ কৰিছিলে তেওঁলোকে সেইকাৰণে এটা মিউজিক বক্স মাজত দিছে যাতে দূৰত দেখা পায় যাতে চৰিত্ৰটো চৰিত্ৰ যেন লাগে এতিয়া আমি সেইটো যেতিয়া উলংঘন কৰিছোঁ মই ভাবোঁ ডেফিনেটলি ভ্ৰাম্যমানৰ অলপমান চিন্তনীয় কথা এটা হৈছে আৰু এই কম কাপোৰ পিন্ধাই আগলৈ পঠিয়াই দিয়াটো মই একদম তাৰ বিৰোধিতা কৰোঁ তীব্ৰ বিৰোধিতা কৰোঁ কাৰণ কিয় বয়োজ্যেষ্ঠ লোক যেতিয়া মই আগত বহি থাকে মই যেতিয়া ইয়াৰ ভিতৰৰ পৰা চাই থাকোঁ যেতিয়া তেনেকৈ ছোৱালীজনী আগত নাচি থাকিব তেওঁলোকে এনেকৈ চকু তল কৰি বহি থাকে তেওঁলোকে চকু তল কৰিবলৈ অহা নাছিল নহয় নাটক চাবলৈ আহিছিলে গতিকে সেই পৰিৱেশটো দিয়ক কেৱল চুটি কাপোৰ পিন্ধাই দেখুৱাম বুলি ভবা মানুহে নাটক যে বেয়া কৰিব সেইটো আগৰ পৰাই থিৰাং হৈ থাকে আমাৰ তিনিখন নাটকত আপুনি তেনেকুৱা ধৰণৰ একো বস্তু নাপায় কাৰণ তাৰ বিষয়ে বিশেষকৈ গুৰুত্ব লোৱা হৈছে আমাৰ মোৰ সদায় এইটো হেৰি আছিলে টাৰ্গেট আছিলে সদায় যে মই যেতিয়া ছবি কৰিছোঁ ৰঘুপতি তেতিয়াও পৰিয়ালৰ আটাই উপভোগ কৰিব পৰাকৈ ছবি এখন বনাইছোঁ তাত এটা বলাৎকাৰ এটা ধৰ্ষণৰ হেৰিও আছে তথাপিও আমি ইমান ধুনীয়াকৈ দেখুৱাইছোঁ যাতে ল'ৰা ছোৱালী মাকে বাপেকে একেলগে চাব পাৰে ঠিক একেধৰণৰ উদ্দেশ্য আমাৰ মঞ্চটো সদায় মঞ্চত আমি যেতিয়া উপস্থাপন কৰিম কোনে কোনে চাই আছে মাক দেউতাক ল'ৰা ছোৱালী একেলগে বহি চাই আছে তেওঁলোকৰ কাৰণে যদি উপভোগ্য হয় একেলগে মই ভাবোঁ তেতিয়াহে আচলতে তেওঁলোকে নাটক কৰিব নহ'লে এইবিলাক ভেলকিবাজিয়ে ছবি আঠখনমান ছবি মোৰ লাইন আপ হৈ আছে এটা বছৰকৈ লাগিব এখন ছবি কৰোঁতে পিছলৈ যদি ক'ব নোৱাৰোঁ অলপ দৌৰাদৌৰি কৰিব পাৰোঁ এটা বছৰত দুখন ছবি কৰিব পাৰোঁ বা দুটা বছৰত তিনিখন ছবি কৰিব পাৰোঁ ক'ব নোৱাৰোঁ এতিয়ালৈ কিন্তু এটা বছৰত এখন ছবিয়ে কৰিম কাৰণ মই কোৱালিটিৰ ওপৰত নিৰ্ভৰশীল আৰু মই বিচাৰোঁ যাতে মোৰ দৰ্শক হললৈ আহি যিকেইটা পইচা খৰচ কৰে তেওঁলোকে যাতে তাৰ মূল্যটো হাতত হাঁহি মুখত লৈ গুচি যায়গৈ গতিকে ভাবিব মানে আৰু নোৱাৰিম মই কাৰণ মোৰ ল'ৰা ছোৱালীকেইটা ডাঙৰ হৈ আহিছে মই এতিয়া তাত সময় দিব লাগে আৰু এতিয়া মোৰ 52 বছৰ বয়সত মানুহে মোৰ পৰা যিটো আশা কৰে যে এতিয়াও মই জপিয়া জপি কৰি ফাইট কৰিব লাগে সেইটো কৰিবলৈ অলপ অসুবিধা পাওঁ মই এতিয়া গতিকে সদায় কৰি থকাটো এটা ৰিস্ক হয় নিজকে অলপ বচাব লাগে এতিয়া আমাৰ আচাৰ হোৱাৰ সময় গতিকে আমি নিজকে তেল চেল দি ৰ'দাই ৰাখিব লাগিব যদি বেছি আমি উলিয়াই থাকোঁ ভাৱ ভেগুৰ ধৰি এই বছৰে শেষ নেকি আপোনাৰ মই মোৰ ঈশ্বৰৰ ইচ্ছা কোনো ক'ব নোৱাৰে কিন্তু মোৰ ইচ্ছা এই বছৰে শেষ শেহতীয়াভাৱে ৰাঘৱৰ ট্ৰেইলাৰ চলি আছে হয় ৰাঘৱক লৈ আপোনাৰ মন্তব্য ভাল চব যতীন বৰাক আজি অত বছৰৰ পৰা মানুহে চাই আহিছে মোৰতো সদায় মই এটা কথা কওঁ যে আমি এজন অভিনেতাক অভিনেতা হিচাপে চাব লাগিব এতিয়া মোৰ গাড়ী চালকজনে যদি ভাল গাহৰি মাংস বনায় আৰু তেওঁ যদি গাড়ী চলাব নাজানে মই তেওঁক ৰাখিম নে নাৰাখিম মই তেওঁক নাৰাখিম তেওঁ গাড়ী চলাব লাগিব বাকীলাগে খানা বনাব নালাগে জানিব ঠিক তেনেকৈ এজন অভিনেতা যদি ভাল অভিনেতা হয় তেওঁৰ ব্যক্তিগত জীৱনটো বেছি খুচৰা খুচৰি কৰি থাকি লাভ নাই তেওঁ সাংস্কৃতিক ক্ষেত্ৰখনত তেওঁ কাম কৰিব গতিকে তেওঁ সেইটো সুবিধাও দিব নালাগে তেওঁ এইটো বুজিব নালাগে যে মই ৰাজনীতিত গ'লেই যে মই জয়জয়ময়ময় হৈ যাব কাৰণ মই এজন অভিনেতা তেওঁকো সেইটোতো পাত্তা দিব নালাগে ঠিক তেনেকৈ তেওঁ যেতিয়া ব্যক্তিগতভাৱে যেতিয়া চিনেমা কৰি থাকে তেওঁক চিনেমাখনেই চাব লাগে আৰু চিনেমা চবৰে চলিব লাগিব যদি আজি অকলে মই মোৰ ছবি এখনে যদি মই 3খন ছবি বছৰটোত ৰিলিজ কৰোঁ মানুহে এটা সময়ত আমনি লাগিব ভিন্ন সোৱাদ যেতিয়া পাব মানুহে তেতিয়াহে কম্পেৰিটিভলি মোৰ ছবিখন ভাল পাব বা মোক মোৰখন চাই উঠি যতীনৰখন ভাল পাব যতীনৰখন চাই উঠি জুবিনৰখন ভাল পাব গতিকে ছবি হৈ থাকিব লাগে ছবি যিমান হয় আমাৰ মানুহখিনিয়ে পইচা পায় হললৈ মানুহে ভিন্নতা পায় বিভিন্ন সোৱাদ পায় গতিকে মই ভাবোঁ যে ভালকৈ চাব লাগে মানুহে চলিব লাগে অকল শিল্পীৰ ক্ষেত্ৰতে নহয় কোনটো ক্ষেত্ৰত কোনটো দিশত চৰকাৰে সম্পূৰ্ণৰূপে কাম কৰিছে আপুনি মোক সেইটো কথা কওক এটাও নাই কৰা এইকাৰণেই কাৰণ 500 টকা লৈ যেতিয়া মানুহে ভোট দিয়ে নহয় সেই ভোট দিয়া মানুহে তেনেকুৱা ৰাজনৈতিক নেতাই পাব তাত মই বকি থাকি একো লাভ নাই মই কিবা এটা কথা ক'ম তাতে কণ্ট্ৰভাৰ্চি হ'ব 10টাই গালি পাৰিব 10টাই তাহাঁতক গালি পাৰিব সেইটোৰে একো প্ৰব্লেম ছল্ভ নহয় প্ৰব্লেম ছল্ভ হ'ব তেতিয়া যেতিয়া মানুহে নিজৰ ভোটাধিকাৰৰ মূল্যটো বুজিব 500 টকাত যদি ভোট বিক্ৰী কৰে তেতিয়াহ'লে
পাঁচ বছৰ হেৰিত সমষ্টিত ৰাজনৈতিক নেতাজনক নেদেখাটো অতি স্বাভাৱিক কথা, কাৰণ তেওঁ পাঁচ বছৰ পাছত আহিব আকৌ এইবাৰ 1,000 টকা লৈ, তাৰপিছত আকৌ আহিব তেওঁ 1,500 টকা লৈ। গতিকে তেনেকৈ যদি ভোট বিক্ৰী হয় কেনেকৈ কাম হ'ব? সজাগ নাগৰিক হ'ব লাগিলে তেওঁলোকে নিজৰ ভোটৰ মূল্যটোও বুজিব লাগিব আৰু তেতিয়া তেওঁলোকে প্ৰশ্নও কৰিব পাৰিব। মই যেতিয়া 500 টকা লৈ পেলাই এইজন বিধায়কক যেতিয়া মই জিকাই দিম, তেতিয়া তেওঁ যদি কালি কাম নকৰে মই তেওঁ কেনেকৈ বকিম? ইয়াত ৰবি শৰ্মাইকো একো কৰিব নোৱাৰে, যি কয় মানুহে কৰিব লাগিব। অকলে মই ভোট দিব পৰা হ'লেতো আৰু কোন কোন চৰকাৰ আহিলে হয় কোন কোন নাহিলে হয় চবেই জানে, মইতো অকলে নোৱাৰিম, চবেই কৰিব লাগিব। গতিকে ভোটাধিকাৰৰ মূল্যটো বুজক। আজি যদি আমি যদি মানুহখিনিয়ে যদি ডিমাৰ্কেট কৰিব জানিলে হয়, আমি যদি জানিলোঁ হয় যে আমি সীমা ৰেখাডাল ক'ত টানিম, যে আপুনি যিমান ডাঙৰ অভিনেতাই নহওক কিয় ৰাজনীতিত বোলে আপুনি ভোট নাপায়, তেতিয়া তেওঁ নগ'ল হয়, তেওঁ সেইটোও বুজি নাপালে সেইখিনি সময়ত। গতিকে এতিয়া তেওঁ যেতিয়া তাৰ পৰা ইয়ালৈ আহিব খুজিছে, এতিয়া অন্ততঃ মানুহখিনি বুজত যে এজন আচলতে অভিনেতাহে, তেওঁ অভিনেতা হিচাপে আমি ভাল পাম কিন্তু ৰাজনীতিবিদ হিচাপে আমি ভাল নাপাওঁ। সেইটো যদি মানুহে ডিমাৰ্কেট কৰে তেওঁ নিজৰ জেগাত টিকি টিকি থাকিব, কিন্তু তাত যোৱাকেইটাও জয় যতীন দা, ইয়াত যোৱাকেইটাও জয় যতীন দা, মানুহৰ নিজৰে ঠিক নাই, তেওঁলোকে কি ঠিক কৰিব?